আচৰিত কিন্তু সঁচা এটা নতুন অনুষ্ঠানলৈ আপোনালোক স্বাগতম জনাইছোঁ। মই দিব্যজ্যোতি বৰগোহাঁই। আমি আজি কথা পাতিম উৰাজাহাজ মানে প্লেনৰ বিষয়ে। আপুনি দেখিছে আকাশত প্লেনসমূহ উৰি ফুৰা, আকাশৰ ওপৰেদি সদায় হাজাৰ হাজাৰ প্লেন উৰি ফুৰে। আমাৰ যেনেকৈ ৰাস্তাত ট্ৰেফিকে নিয়ন্ত্ৰণ কৰে, তেনেকৈ আকাশমাৰ্গতো এয়াৰ ট্ৰেফিক কণ্ট্ৰলাৰ এই প্লেনসমূহ নিয়ন্ত্ৰণ কৰে। আৰু একে সময়তে কেইবাখনো প্লেন একে স্থানত গতি কৰিবলগীয়া হয় ট্ৰেফিক কণ্ট্ৰলৰ ভুলৰ বাবে। আপুনি ভাবিছেনে আকাশৰ ওপৰে গৈ থকা প্লেন এখনে যদি আন এখন প্লেনৰ যদি খুন্দা খায় তেনেহ'লে কি হ'ব পাৰে? আচলতে এভিয়েশ্যন ইণ্ডাষ্ট্ৰি নামৰ এটা কোম্পানীয়ে এই ঘটনাৰ সাক্ষী হৈ ৰৈছিল। আমি এই বিষয়ে কথা পাতিম, চাই হওক আমাৰ এই সম্পূৰ্ণ ভিডিঅ'টি। ঘটনাটো 1 জুলাই 2002 চনৰ। সময় তেতিয়া আছিল 8:48। বাস্কেৰিয়া এয়াৰলাইন্সৰ ফ্লাইট 2937। প্লেনখনে মস্কো ডুমুৰডুমো ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্টৰ পৰা যাত্ৰা কৰিছিল ব্লাছিনাৰ এয়াৰপোৰ্টৰ দিশে। প্লেনখনত আছিল 35 ছাত্ৰ ছাত্ৰীসহ 7 যাত্ৰী, 9 ক্ৰু মেম্বাৰ, মানে হৈছে প্লেনত থকা পাইলট, এয়াৰ হোষ্টেছ ইত্যাদিকে ধৰি 9 কৰ্মী আছিল। আচলতে এখন শ্বিডুল ফ্লাইট আছিল। প্লেনখনে 4 ঘণ্টা 20 মিনিট সময়ত 3000 কিলোমিটাৰ বাট অতিক্ৰম কৰিছিল। ৰাতি 11 বজাত ছুইজাৰলেণ্ডৰ প্লেটফৰ্মত গৈ উপস্থিত হয় প্লেনখন। ছুইজাৰলেণ্ডৰ প্ৰাইভেট এয়াৰ হোষ্টেছ কোম্পানী স্কাৰ গ্ৰাইডাইছে প্লেনখনৰ কণ্ট্ৰলৰ দায়িত্বত আছিল। ৰাতি 11 বজাত এয়াৰ কণ্ট্ৰলাৰ হিচাপে আছিল পিটাৰ নিনছন আৰু লগত এগৰাকী সহযোগী। সেই সময়ত উক্ত প্লেটফৰ্মত কোনো ধৰণৰ প্লেন অহাৰ চিডুল নাছিল। পিটাৰ নিনছনৰ সহকাৰী পিটাৰক তেওঁ এই দায়িত্ব দি লাঞ্চলৈ গুচি যায়। উক্ত সহকাৰীজনে তেওঁ দুটা মনিটৰ চাবলগীয়া হৈছিল। এটা মনিটৰ হৈছে প্লেনখন অহাৰ কণ্ট্ৰলটো আৰু দ্বিতীয় হৈছে লেণ্ড কৰাৰ কিন মনিটৰ তেওঁ তাত মনিটৰ কৰিবলগীয়া হৈছিল। ৰাতি 11:06 ফ্লাইট 2937 অষ্ট্ৰেলিয়াৰ ওপৰে 36,000 ওপৰেদি গৈ আছিল। প্লেনখনে ভাবি আছিলে যে আৰু 2 ঘণ্টাৰ পিছতে আমি বাৰ্চিলোনাৰ এয়াৰপোৰ্টত লেণ্ড কৰিব। প্লেনত থকা যাত্ৰীসকলে যে ভবা নাছিল যে 600 কিলোমিটাৰ বাট থাকোঁতেই তেওঁলোকৰ গন্তব্য স্থানত যে আগা ভটা দিব আন এখন প্লেনে। 11:06 DHL ফ্লাইট 611 প্ৰাগামৰ পৰা ব্ৰুছেল যাবলৈ যাত্ৰা কৰিছিল। ব্ৰুছেলত সকলো যাত্ৰী নমাই প্ৰাগাৰ পিনে আকৌ যাত্ৰা কৰে 2 ক্ৰু মেম্বাৰৰ সৈতে প্লেনখন। 11:21 DHL ফ্লাইট 611 পিটাৰ নিনছন থকা সেই কণ্ট্ৰল ৰুমত প্ৰৱেশ কৰে প্লেনখন। পাইলটজনে পিটাৰ নিলছনক 36,000 ফুট ওপৰে যাবলৈ পাৰ্মিশ্যন বিচাৰিলে পিটাৰ নিলছনক। পিটাৰ নিলছনে সেই সময়তে বেলেগ কোনোবা ফ্লাইট আহিব নেকি সেই বাটেৰে তাক চাই থাকোঁতে লগে লগে ফ্লাইট AF-1135 সেই ৰাস্তাত প্ৰৱেশ কৰে। ট্ৰেফিক কলিউশ্যন এভাৰডেন্স ছিষ্টেম অৰ্থাৎ TCM ছিষ্টেম এলাৰ্ম বাজি উঠে, পাইলটক উচ্চতা বঢ়াবলৈ নিৰ্দেশ দিলে। প্লেনৰ TCS ছিষ্টেমৰ নিৰ্দেশ অনুযায়ী ফ্লাইটৰ উচ্চতা বঢ়াব নে কমাব তাতো কনফিউজ হৈ যায়। ঠিক সেই সময়তে DHL ফ্লাইট 611 TCS ছিষ্টেম বাজি উঠে। সেই সময়ত পিটাৰে 2937ৰ সৈতে যোগাযোগ কৰি আছিল, পাইলটক উচ্চতা কমাবলৈ নিৰ্দেশ দিয়ে। সেই সময়তে DHL ফ্লাইট 611 পাইলটক উচ্চতা কমাবলৈ নিৰ্দেশ দিয়ে। এতিয়া 2খন প্লেন তললৈ নামি আহে। প্লেনৰ TCS ছিষ্টেম হৈছে এনেকুৱা এটা অট'মেটিক ছিষ্টেম প্লেনৰ গতি উচ্চতা আদিৰ ওপৰত নিৰ্ভৰ কৰে। তাৰ পৰা প্লেনৰ এটা CD মেপ তৈয়াৰ কৰি লয়। অনবৰতে সেই মেপৰ দ্বাৰাই ইনফৰ্মেশ্যনবিলাক পাই থাকে আৰু ওচৰ পাঁজৰে যোনবিলাক প্লেন উৰি আছে সেইবিলাকৰ গতিবেগৰ কথা জনাই থাকে। TCS ছিষ্টেমে যদি 2খন প্লেন বা 3খন প্লেনে একেলগে যদি একে ৰাস্তাৰে গতি কৰিছে তেনেহ'লে লগে লগে ইখন প্লেনত সিখন প্লেনে ছিগনেল দিয়ে আপ ডাউন কৰিবৰ কাৰণে। পিটাৰ নিলছনৰ মতে ফ্লাইট 2937ৰ উচ্চতা কমাবলৈ আৰম্ভ কৰে। পিটাৰে ভাবিছিলে সকলো ঠিকেই আছে, কিন্তু পিটাৰে ভবাই নাছিলে যে DHL ফ্লাইট 611 যে উচ্চতা কমাই আহিছে। পিটাৰে বেকআপ মোড ব্যৱহাৰ কৰি আছিল, সেইকাৰণে ভিজুৱেল HTCL গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনবোৰ পোৱা নাছিল। উক্ত ঘটনাটো ঘটাৰ 3 ছেকেণ্ডৰ আগত 2937ৰ পাইলটে DHL ফ্লাইট 611 মুখত DHL ফ্লাইট
611 সন্মুখত দেখা পালে। 2937 পাইলটে মনে প্রাণে প্লেনখন উপরে নিবলে চেষ্টা করলে, কিন্তু তলে যাওয়া প্লেনখনে অর্থাৎ DHL ফ্লাইট 611 2937 খুন্দা মারিলে। এই সংঘর্ষৰ ফলত DHL ফ্লাইট 2937 সম্পূর্ণভাবে দুর্দক হয়ে পড়ে। এই সংঘর্ষ ইমানে ভয়ানক আছিল যে তাত থকা যাত্রীও এজনো নেবাছিল। তাত থকা 35 ছাত্র ছাত্রীর লগতে 7 যাত্রী আর 9 কু মেম্বার নিহত হয়। তারপিছতে DHL ফ্লাইট 611 ঘটনারপর 7 কিলোমিটার দূরত জঙ্গলের ভিতরে ভাগি পড়ে। ফ্লাইটত থকা 2 মেম্বার মানে পাইলট নিহত হয়। এই ঘটনাত 2 প্লেনত থকা এজনো যাত্রী নেবাছিল। ঘটনার তদন্তর পিছত স্কারডাইট কোম্পানীক জগরিয়া করে, এজন মেম্বারে চলার কারণে এই ঘটনা সম্পূর্ণভাবে জগরিয়া হয়ে পড়ে স্কারডাইট কোম্পানী। যেতিয়া প্লেন দুইখানে খুন্দা মৰা 1,080 কিলোমিটাৰ নিলগত থকা আর এজন ট্রেফিক কুণ্ডলে এই ঘটনার বিষয়ে আগতীয়াকৈ জানিব পাৰিছিল। কিন্তু এভিয়েশন ইন্ডাস্ট্রির রুল মতে কোনো কন্ট্রোলারে নিজের এয়ারপোর্টের বাইরে বেলেগ এয়ারপোর্টক কন্ট্রোল দিব নোৱাৰে। সেই কারণে এই ঘটনাটো সংঘটিত হল বলে জানিব পৰা গৈছে। আজি ভিডিওটো ইমানতে সমাপ্ত কৰিছো। পৰৱৰ্তী ভিডিও চাবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু চাই থাকিব।